ছাত্র ছাত্রী সকল, এতিয়া আমি অনুশীলনী 1.1 লৈ যাম। 1 নম্বৰ মই দিছে ইউক্লিডৰ কলন বিধি ব্যৱহাৰ কৰি গসাউ উলিওৱা। ইউক্লিডৰ কলন বিধি প্ৰয়োগ কৰি বা ব্যৱহাৰ কৰি গসাউ উলিয়া। 1 নম্বৰ আমাক দিছে 1, 3, 5 আৰু 2, 2, 5। যিহেতু আমি ইয়াত দেখিছোঁ যে 2, 2, 5টো গ্ৰেটাৰ দেন 1, 3, 5, 2, 2, 5টো 1, 3, 5তকৈ ডাঙৰ। এতিয়া ইউক্লিডৰ বিভাজন ক্রমিকার সহায়ত পাও বা ইউক্লিডৰ বিভাজন ক্রমিকা প্রয়োগ করে পাও বা ক্রমিকার সহায় পাও বলে লিখলে হব। ইয়াত আমি কি পাইছিল, টু টু ফাইভ ইকুয়েল, এক সূত্রটো মনত রাখব লাগবে তোমালে। মই কাষত এক সূত্রটি দেখাই দিছো, এ ইকুয়েল বি কিউ প্লাস আর। এই সূত্রটো তোমালে মনত রাখব লাগিব। এতিয়া আমি ইয়াত এ লগত তুলনা করিম, টু টু ফাইভ, টু টু ফাইভ, গতিকে আমি বি লগত তুলনা করিম, লিখি দিছো টু টু ফাইভ, বি লগত তুলনা করিম 1, 3, 5, গতিকে এতিয়া কিউ ঠাইত কি সংখ্যা হব, আৰ ঠাইত কি সংখ্যা হব, আমি এইটো উলিয়াব লাগিব। অৰ্থাৎ এই ৰাশিটো ইয়াক হৰণ কৰিলে আমি পাই যাম, টু টু ফাইভ যদি আমি 125 হৰণ কৰি দিওঁ কেইবাৰ যাব, আমি দুবাৰ দিলেতো 270 হৈ যাব, গতিকে এবাৰ যাব, গতিকে এবাৰ দিলে 1, 3, 5, গতিকে 0, 12, 3 গ'ল 9, গতিকে আমি কি পালোঁ তেনেহ'লে 225 ইকুয়েল টু 1, 3, 5, এই সংখ্যাটোত কি পালোঁ, 1 পালোঁ, আৰু এই সংখ্যাটোত কি পালোঁ, 90 পালোঁ। এনেকৈ আমি অংকটো উলিয়াই ল'ব লাগিব। গতিকে আমি পাতিব পাৰিম 1, 3, 5ৰ লগত যে 1 পূৰণ কৰোঁ, 1, 3, 5 এগুণ 1, 3, 5, ইয়াৰ পৰা 1, 3, 5টো বিয়োগ কৰিবা তোমালোকে, এনেকৈ 2, 2, 5ৰ পৰা 1, 3, 5টো বিক কৰি দিবা। বিক কৰিলে কিমান পাম, 90 পাম, যে 90টোৱে হ'ব আৰৰ জেগাত, আৰৰ জেগাত হ'ব। এই কথাখিনি তোমালোকে সূত্ৰটো মনত ৰাখিব লাগিব, এ ইকুৱেল টু বি ইনটু কিউ প্লাছ আৰ, এই সূত্ৰটো মনত ৰাখিব লাগিব। সূত্ৰটো লিখি ল'ব নালাগে, তোমালোকে মনত ৰাখিলেই হ'ল। এতিয়া আমি এইটো পালোঁ, যেতিয়ালৈকে এই জেগাটো জিৰ' হৈ যাব তেতিয়ালৈ আমি অংকটো কৰি গৈ থাকিম। এবাৰ কি আহিব, এই 135টো ইয়ালৈ গুচি আহিব। এতিয়া আমি 135 পালোঁ, আকৌ 90টো ক'লে আহিব, ইয়ালৈ আহিব। এতিয়া আমি 90 লগত 135টো এইটোলৈ আহিল, 90টো ইয়ালৈ আহিল। এতিয়া 90 লগত আমি কেইবাৰ যাব, দুবাৰতো 180 হৈ যাব, এবাৰ যাব, এবাৰ দিলে 90 গুণ 90, 135ৰ 90টো বিক কৰি দিয়া কিমান থাকিব, প্লাছ 45 থাকিব। আকৌ নেক্সট আমি তেনেকৈ কৰি যাম, 90টো ইয়ালৈ আহিব, সমান 45টো ইয়াত আহিব, 45 কেইবাৰ যাব, দুবাৰ যাব, 45 যোগ 90 মিলি গ'ল, গোটেই ভাগ শেষটো জিৰ' হৈ যাব। এতিয়া আমি আৰৰ জেগাত কি পালোঁ, জিৰ' পালোঁ। এতেকে আৰৰ জেগাত যেতিয়া জিৰ' পালোঁ, আমি গম পাই গ'লোঁ যে এইটো আৰু কামখিনিতে শেষ, আৰু কৰিব নালাগে। এতিয়া এইটোৱে হ'ব নিৰ্ণয় গ সাউ, এতেকে নিৰ্ণয় গ
হা ও কাৰ গ খাও বাৰু এই ৰাশিকেইটা আমি পাতিব পাৰোঁ ওৱান থ্ৰী ফাইভ কমা টু টু ফাইভৰ গ খাও সমান কিমান পঞ্চল্লিছ গতিকে ছাত্ৰ ছাত্ৰীসকল একেবাৰে সহজ অংক তোমালোকে এনেকেই নিয়ম অংকটো কৰি পেলাবা অনুশীলনী ওৱান পইণ্ট ওৱানৰ এবাৰ দুই নম্বৰ অংকটো চোৱা অনুশীলনী ওৱান পইণ্ট ওৱানৰ দুই নম্বৰ অংকটো তোমালোকৰ অংকটো পঢ়ি চোৱা যিকোনো যুগাত্মক অযুগ্ম অখণ্ড সংখ্যাই ছিক্স কিউ প্লাছ ওৱান বা ছিক্স কিউ প্লাছ থ্ৰী বা ছিক্স কিউ প্লাছ ফাইভ আৰ্হি য'ত সিও এটা কোনোবা অখণ্ড সংখ্যা প্ৰশ্ন তোমালোকৰ পঢ়ি চোৱা ইয়াত যিকোনো যুগাত্মক অযুগ্ম অখণ্ড সংখ্যাই যুগাত্মক অযুগ্ম অখণ্ড সংখ্যাই এনেই আমি ইয়াৰ সংখ্যা ৰেখালৈ যদি আমি মন কৰোঁ যিখিনি যুগাত্মক অযুগ্ম অখণ্ড সংখ্যা গতিকে ওৱান থ্ৰী ফাইভ ছেভেন নাইন ইত্যাদি এইবোৰ হ'ল যুগাত্মক অযুগ্ম অখণ্ড সংখ্যা তোমাৰ কথাটো ভালকৈ বুজি ল'বা সেই সংখ্যাবোৰেই আমাক কৈছে ছিক্স কিউ প্লাছ ওৱান বা ছিক্স কিউ প্লাছ থ্ৰী বা ছিক্স কিউ প্লাছ ফাইভ আৰ্হিৰ য'ত কিউ এটা কোনোবা অখণ্ড সংখ্যা গতিকে ইয়াত কিউ মান যিয়ে নহওক কিউ মান যদি ওৱান কিউ মান কোনোবা অখণ্ড সংখ্যা বুজি কৈছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ইত্যাদি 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 যুগাত্মক অখণ্ড সংখ্যা বুলি ক'লে কোনখিনি বুজোঁ শূন্যৰ পৰা সোঁফালৰ যিখিনি অৰ্থাৎ স্বাভাৱিক সংখ্যাখিনি শূন্যটো যুগাত্মকো নহয় ঋণাত্মকো নহয় আমি অখণ্ড সংখ্যাৰ সংখ্যাৰ খালে যদি মন কৰোঁ শূন্যৰ সোঁফালে যিখিনি ওৱান টু থ্ৰী ফ'ৰ ফাইভ অৰ্থাৎ স্বাভাৱিক সংখ্যাখিনি হ'ল যুগাত্মক অখণ্ড সংখ্যা আমি কিউৰ মান যদি ওৱান টু থ্ৰী কৰি লৈ গৈ থাকোঁ তেতিয়া ছিক্স কিউ প্লাছ ওৱান বা ছিক্স কিউ প্লাছ টু থ্ৰী বা ছিক্স কিউ প্লাছ ফাইভৰ যদি ওৱান টু থ্ৰীবোৰ বঢ়াই দিওঁ কিউ মানবোৰ সেই প্ৰত্যেক একোটা একোটা কি পাম যুগাত্মক অযুগ্ম অখণ্ড সংখ্যা পাম সেই কথাতে কৈছে যে আমি ইয়াত ধৰি ল'ম এ আৰু বি ইয়াৰ বি যিকোনো যুগাত্মক সংখ্যাৰ ক্ষেত্ৰত বুলি দিলে হ'ব যুগাত্মক সংখ্যাৰ ক্ষেত্ৰত আমি জানো যে এ ইকুৱেল টু বি কিউ প্লাছ আৰ এইটো হ'ল ইউক্লিডৰ প্ৰমেয়িকাটো যিটো বিভাজন প্ৰমেয়িকা য'ত ইয়াৰ প্ৰশ্নটো তোমালোকে চাই লোৱা ছিক্স কিউ প্লাছ ওৱান ছিক্স কিউ প্লাছ থ্ৰী ছিক্স কিউ কিউ প্লাছ ফাইভ ইয়াত যিটো কিউৰ সহক যিটো ছিক্স সেইটো আমি ইয়াত কি দিব লাগিব বি মান বুলি ধৰি ল'ব লাগিব ছিক্স কাৰণ কিউৰ সহক বি বি জেগাত অংকটো কি আছে কিউৰ সহকবোৰ ছিক্স আছে চোৱাচোন তোমালোকে ছিক্স কিউ প্লাছ ওৱান ছিক্স কিউ প্লাছ থ্ৰী ছিক্স কিউ প্লাছ ফাইভ আছে তাত আমি কিউৰ সহক ছিক্স তাৰ বিটোৱে বুজাইছে বি ইয়াত জিৰ' বি মানে যিহেতু ছিক্স পালোঁ ঠিক ই বি জেগাত কি বঢ়াব লাগিব ছিক্স বঢ়াই দিব লাগিব গতিকে ছিক্স বোলে আমি কি পাম এতেকে আৰু মানটো ছয়তকৈ সৰু শূন্যতকৈ ডাঙৰ বা সমান মানে আৰু মানটো শূন্য ওৱান টু থ্ৰী ফ'ৰ ফাইভলৈকে পাম ছিক্সতকৈ সৰু আৰু মানবোৰ হ'ব শূন্য পাঁচ পাঁচলৈকে ইয়া এতিয়া ধৰা হ'ল এ
যিকোনো এটা অযুগ্ম যুগাত্মক অযুগ্ম সংখ্যা দিব পাৰা, যুগাত্মক অযুগ্ম অখণ্ড সংখ্যা, যুগাত্মক অযুগ্ম অখণ্ড সংখ্যা। এতেকে আমি আৰৰ মান যদি প্ৰথমতে এই জিৰ'টো লওঁ, তেতিয়া ইয়াত আমি বহাই দিওঁ, ইয়াত যদি বহাই দিওঁ এই ইকুৱেলটো বি মানে ছিক্স, বি মানটো আমি ছিক্স দিলোঁ, ছিক্স কিউ আৰৰ মান এবাৰ জিৰ' লৈছোঁ, আৰৰ মান জিৰ' গতিকে ৰিজাল্টটো কি পাম, ছিক্স কিউৱে পাম। আৰৰ মান পাম ওৱান, এই কৰিলে কিমান পাম, ছিক্স কিউ প্লাছ ওৱান। আৰৰ মান ল'ম টু, এই কৰিলেতো ছিক্স কিউ প্লাছ টু। আৰৰ মান ল'ম থ্ৰী, এই কৰিলেতো ছিক্স কিউ প্লাছ থ্ৰী। আৰৰ মান ফ'ৰ, এই কৰিলেতো ছিক্স কিউ প্লাছ ফ'ৰ। আৰু মান ক'লৈকে ল'ব পাৰি, আৰৰ মান ফাইভলৈকে ল'ব পাৰি, এই কৰিলেতো ছিক্স কিউ প্লাছ ফাইভ, ফাইভলৈকে আমাৰ শেষ। ইয়াৰ ভিতৰতে আমি কি পাম, এতিয়া ইয়াৰ মানটোতো এইটো পালোঁ কেলকুলেশ্যন, কি ছিক্স কিউৰ লগত শূন্য যোগ কৰিলে ছিক্স কিউ পোৱা যায়, গতিকে এই মানখিনি ইয়াৰ ভিতৰতে আমি চাওঁ। কিউৰ মান যদি আমি ইয়াত ওৱান লওঁ, ছিক্স এগুণ ছিক্স পালোঁ, কিউৰ মান যদি কিউৰ মান কি কৈছে, কিউৰ মান যদি আমি ওৱান লওঁ, টু লওঁ, থ্ৰী লওঁ, গতিকে ওৱান ল'লে ছিক্স এগুণ ছিক্স পাম, ছিক্সটো যুগ্ম সংখ্যা। দুই ল'লে ছয় গুণ বাৰ পাম, যুগ্ম সংখ্যা। তিনি ল'লে ছয় গুণ ওঠৰ পাম, যুগ্ম সংখ্যা, সেইটো যুগ্ম সংখ্যা বুলিব। ইয়াত ছিক্স এগুণ ছিক্স, ছয়কে সাত অযুগ্ম, ছয় দুগুণ বাৰ এই দুটো লওঁ, ছয় দুগুণ বাৰ, বাৰকে তেৰ অযুগ্ম, তিনিটো লওঁ, ছয় দুগুণ ওঠৰ ওঠৰ ঊনৈছ, ঊনৈছ অযুগ্ম সংখ্যা। ঠিক এইটো যুগ্ম, এইটো অযুগ্ম, এইটো যুগ্ম, এইটো অযুগ্ম, এইটো যুগ্মটো অযুগ্ম সংখ্যা পাম। যিহেতু এ অযুগ্ম গতিকে দেখা গ'ল যে এই ক্ষেত্ৰত ছিক্স কিউ, ছিক্স কিউ কমা ছিক্স কিউ প্লাছ টু আৰু ছিক্স কিউ প্লাছ ফ'ৰ গ্ৰহণযোগ্য নহয়, গ্ৰহণযোগ্য নহয়। গতিকে যিকোনো যুগাত্মক অযুগ্ম অখণ্ড সংখ্যাই ছিক্স কিউ প্লাছ ওৱান, ছিক্স কিউ প্লাছ থ্ৰী আৰু ইমান বা, বা দিব পাৰি, ইমান বা, ইমান বা বা ছিক্স কিউ প্লাছ ফাইভ আহি, য'ত ইউ এটা কোনোবা অখণ্ড সংখ্যা, অখণ্ড সংখ্যা। বাৰু ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় অংগটো বুজিব পাৰিছা, গতিকে আজি পাঠদান ইমানতে সামৰিছোঁ। নমস্কাৰ।